কি খবৰ আৰু আজি আমি ওলাইছো আমাৰ সৰু জাৰ্নিত আমি সহায় বিচাৰি यानी ডোনেশন বিচাৰি কিনে ওলাই আহিছো বেছি দূৰত নহয় আমি ওচৰে পাজৰে আৰু লেটস গো আমাৰ লগত আছে ৰিচিয়া দা ৰিয়ান দা টিকু দাদা মাম্মা কিডু এনিৱেজ আমি এতিয়া যাও লেটস গো কি হয় চাও বহুতে বতৰটো বহুতে গৰম আজি সেই কাৰণে আমি ফুল বগা গেটাপত আছো নিয়া কইলা পিন্ধি আছি গম নাপাও কি যা Sana tayo. The side. Cái gặp bữa đi đặt. যা আমি যাত্ৰাটো আৰম্ভ কৰিম আমাৰ ছানা দোকানে পাই আমাৰ গাঁৱত ছানা বুলি কয় আজিৰ যাত্ৰা ফালতু কে কৰিছিল ফালতু কৰা কথা না দেখাই ইউকেছে মই নিজে কন্ট্ৰোল কৰি আছো হা যাবা ধন্যবাদ থ্যাংক ইউ এইখনত মানুহ নাই নেকি না হ'ব যা আগে এৰে পৰা ষ্টাৰ্ট কৰে হেতে যো আমি বানপানীৰ কাৰণে আহিছো বোলে বানপানী সাহায্য যাত্ৰাটো আমি আৰম্ভ কৰিলো গুয়াছ চকৰ পৰাই প্ৰথমত বানপানী সাহায্য কিবা দিব বিচাৰিছে নেকি থ্যাংক ইউ দাদা আহি আছে এতিয়া বৰ্তমান আমি এতিয়া আকৌ ডিমত যাম ডিমত যাই কিনে আমি অলপমান হা ধৰবো ঘৰে ল'ম দাবি যাব গাড়ী গৈছে নে আমি এসা চলাকে এখন গাড়ী উঠি লৈছো গাড়ী টানা কথা আৰু গাড়ী কানগুৰ ডিগিত বহি মাতা লগা আৰু দে সব মুখ আহাই না সুমি এলিসন দে যাত্রা আমার ইয়ার পায় বেলেগ জায়গালে জয় জুবিন্দা আইছে বি এতিয়া ক'ত পাও দেখি আমাৰ সেকেন্ড লোকেশন আছিল ডেমোচক সো আমি ডেমোচকত আহি গেল আমি এটা টিমত 5টা মানুহ আছো হেনকা আমি দুটা গ্ৰুপত ডিভাইড হৈ গৈছো ধন্যবাদ দে মোকে দিবা বুলি ক'লি নহয় মোক বেয়া বুলি কৈছি আমাকো গালি পাইছি ভাল থাকলি বেয়াও থাকে সেইকাৰণে মই সেই বস্তুটো মানুছো এক দুই এখন কৰলি একো নাযায় ন গাইছ নালগে এনেকা সোনকালে হৈ আছে শুনিম যে যোনে যি কি হ'ল দুই এষাৰে ক'ব আৰু যো আদা আমি বানপানী সাহায্যৰ বাবে আহিছিলোঁ অলপ দেৰিকে দিয়ক বাৰু বানপানী হৈ যোৱা নাই ধন্যবাদ ডোনেশ্যন বিলাক হৈ আছে ধন্যবাদ বানপানী সাহায্য কিমান দিম দিয়ক বাৰু কিছুমানে হয়তো হেল্প কৰিছে কিছুমানে কৈছে নাই দিব নোৱাৰিম ভালকৈ কৈছে কিন্তু কিছুমানে বহুত অভাৰ ৰিয়েক্ট কৰে সেইবোৰ আমি আৰু চাই থাকিব আমাৰ সময় নাথাকে বাৰু গাইজ কাৰণ এতিয়া আৰু বহুত টাইম ৱেষ্ট কৰি লাভ নাই ন চ' আমি আগবাঢ়ি যাই আছোঁ এনেকৈ লাহে লাহে আৰু বানপানী সাহায্যৰ কাৰণে আছিলোঁ ঠিক আছে আৰু আমি বহুত এনেকুৱা মানুহ লগ পাইছোঁ জানি কি ৰেছপন্স ইমানেই ভাল যদি তেওঁলোকৰ তাতে 20 টকা আছে তেওঁলোকে 15 টকা মানে দি দিব আৰু ডোনেশ্যনত এনেকুৱা ধৰণৰ মানুহ আমি লগ পাইছোঁ কিন্তু কাৰে ভিতৰত বেয়াও থাকিব বাৰু ঠিক আছে ফ্লাড
ফ্লাড ডোনেশ্যন দিয়ক বাৰু ধন্যবাদ ধন্যবাদ এইটো আমাৰ ফ্লাড ডোনেশ্যনৰ থেংক ইউ ধন্যবাদ মোকে থেংক ইউ ক'লা দেখোন আৰু পাপা আৰু মামাই গাড়ীত বহি কিনে আমাৰ পিছে পিছে ঘূৰি আছিল মানে আমি ডিমটো জোহাই আছোঁ ৰাস্তাৰ গলি গলি পাপা আৰু মামায়ো আছে ৰাস্তাই ৰাস্তাই ঘূৰি চাই আছে আমাক আৰু আমাক আমুলগুলো দিছে খাবাক লাগি দাদা আমি বানপানী সাহায্যৰ বাবে আহিছিলোঁ কিবা দিব বিচাৰিছে নেকি মই গুয়াৰ ধন্যবাদ কি গৰম ৰ'দ দিছে গাইছ বানপানী সাহায্য মানে ধন্যবাদ দাদা আমি বানপানী সাহায্যৰ বাবে আহিছিলোঁ ইয়াতে বহুতৰে কুৱেশ্যন উঠিব পাৰে লাইক বহুতৰে নহয় 99% ভিতৰত 1% উঠিব পাৰে বাট ষ্টিল কুৱেশ্যনটো বাৰু মই এনচাৰ কৰি দিম আই ফিল লাইক দেট কুৱেশ্যন ইজ কামিং কাৰণ আপোনালোকে ক'ব পাৰে যে বানপানী সাহায্য সুধিব যোৱা আৰু এইটো এটা ভ্লগ কিয় বনাব লাগে কাৰণ আপোনালোকৰ মাজত ডাউট এটা থাকিব পাৰে ন যে কিবা স্কেম এনেকুৱা কথা নহয় বাৰু চবৰে ডাউট থাকে কাৰণ যিবিলাক মানুহ আমি লগ পাইছোঁ ডনেশ্যন সুধিব যাতে তেওঁলোকে ভাবিছে কিছুমানেতো দিয়াও নাই বাৰু সেইবোৰতো বাদ দিয়ক আমাৰ ইমানো মানৱীয়তা নোহোৱা নহয় যে আমি যিবোৰ মানুহে সহায় কৰিবলৈ পইচাটো দিছে সেই পইচাটো আমি আমাৰ পেটৰ কাৰণে খাম সেইটো কিবা কথা নহয় সেইটো এটা খুবেই পাপৰ কাম আৰু আমাৰ চবতছে বেছি ফূৰ্তি তেতিয়া লাগিছে যেতিয়া আমি ৰ'দে ঘূৰি কিনে সহায় বিচাৰি কিনে যেতিয়া আমি আমাৰ গোটেই ৰিজাল্টছখিনি মানে লাষ্টত এইটোতো বাৰু ডে 1 বাৰু আমি আৰু যাম এতিয়া যেতিয়া আমাৰ ৰিজাল্টটো পাইছোঁ তেতিয়া আমাৰ বেছি ফূৰ্তি লাগিছে যে আমি ইমান কষ্ট কৰি কিনে ইমানখিনি যে এচিভ কৰিছোঁ আৰু আমি তেওঁলোকৰ কাৰণে যিবোৰ মানুহে এতিয়া বৰ্তমান শিৱসাগৰত আৰু যিবোৰ জেগাত বানপানী হৈছে তাতে বহুতেই কষ্টত আছে আমি ৰ'দে এক টোপালো পানী নোখোৱাকৈ সহায় বিচাৰি ঘূৰি আছিলোঁ তেতিয়াই আহি গ'ল আমাৰ পাপা আমুল বিলাবাক লাগি চুমিবা আৰু ৰিয়ান দাদা ব্ৰতত আছিল কাৰণ আজি সোমবাৰ আছিল আৰু আমাৰ পাপাই কিবা যাদুঘৰ আহা দিছে আহিল আমুল বিলালা গুচি গ'ল দাদা আমি বানপানী সাহায্যৰ কাৰণে আহিছিলোঁ আপুনি কিবা দিব নেকি একবাৰ ধন্যবাদ মোৰ এইটো বস্তুৱে বহুত ভাল লাগিছে যদি কোনোবাই কেছ দিব পৰা নাই তেওঁলোকে জিপে কৰিছে ধন্যবাদ থেংক ইউ থেংক ইউ বাৰু জমনি ময়ো কৰোঁ কেতিয়াবা ফাল্টু ময়ো কৰোঁ কেতিয়াবা কিন্তু টাইম থাকে চব বস্তুৰে আৰু এই মানুহজনে এইজন মানুহ কিন্তু বহুত চুইট আমাৰ পিছে আহি কিনে আমাক সহায় দিছে পইচা দিছে আমাক কিন্তু সেইজন মানুহ যেতিয়া সুধিলোঁ আমি বানপানী সাহায্যৰ বাবে কিবা দিব নেকি তেওঁ কৈছে মোকে দিব লগা হৈছে মই থেংক ইউ বুলি কৈ গুচি আহিছোঁ আমি বানপানী সাহায্যৰ কাৰণে আহিছিলোঁ আমি গুয়াৰ পৰা আহিছোঁ মই গুয়াৰ চবেই দিয়ে আছে বহুত ক্ৰিয়েটাৰ্ছে দি আছে
ধন্যবাদ ধন্যবাদ দিয়ক বাৰু ধন্যবাদ দুটা টিমত ডিভাইড হোৱাৰ কাৰণে আমাৰ বহুতেই সোনকালে হৈছে আৰু এক্সপিৰিয়েঞ্চটোৰ কথা ক'ব গ'লে ভালে আছিলেই বেয়া বুলিও নকওঁ এইবোৰতো কষ্ট হ'বই নৰে সকল চ' ইয়া যদি আপোনালোকে ছাকচেছফুল হ'ব বিচাৰে তেনেহ'লে লাইফত মোৰ পৰাই টিপ দিলোঁ মই এটা যে আপোনালোকৰ কমফৰ্ট জ'নৰ পৰাই আপুনি ওলাই আহিব লাগিব সেইটো বস্তু আৰু যিবোৰ মানুহে লাইক ইমান সহায় কৰিছে থেংক ইউ চবকে ইমান সহায় আৰু ইমানেই মৰম দিছে আমি বানপানী সাহায্যৰ বাবে আহিছিলোঁ মই গুয়াৰ ইজাজুল এতিয়া মোক যাতে সোধে কাৰ ঘৰত তুমি ঘৰৰ মেম্বাৰৰ নাম কোৱা মই ভাবোঁ ইজাজুল কওঁ নে জেছপাৰ কওঁ নে জাহানাৰা কওঁ নে আকৰাম বুলি কওঁ আকৰাম বাৰু মোৰ পাষ্ট আৱে গ্ৰেণ্ডফাদাৰ যেনেকৈ ঢুকাইছিলে মই জন্ম নহওঁতেই কিন্তু এতিয়াও চবেই চিনি পায় অফক'ৰ্ছ আৰু ইয়া মই যেন এনেকুৱা লাগে মোৰ চাই বেছি ফেমাছ মোৰ ঘৰৰ মানুহখিনিয়ে কিন্তু মই নিজে নাজানো গাইছ দিব বিচাৰিছে আপুনি মই গুয়াৰ এলিছন ধন্যবাদ ধন্যবাদ আমি বানপানী সাহায্যৰ কাৰণে আহিছোঁ ধন্যবাদ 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 নাম বা ৰিয়ানে কথা আগবাঢ়ি শুনবা কৈছে যা চাও কিমান ভাল এগিলাখান মানুহৰ অন্তৰত পুৰা একদম গাছ গজি থাকে কেনেকৈ নমাইছে আমাক ধন্যবাদ ডিমৰ পৰাই আমি ষ্ট্ৰেট আহি গ'লোঁ সোণাখাৰ Mara, serito lleno. চলো চলো থ্যাংক ইউ তাৰে পিছত আমি এখন দোকানত গ'লোঁ এই মানুহটোৱে নাগিন যাই আছিল মোৰতো নাচো নাচো লাগি গ'ল গাইজ কিন্তু নাপাই দিয়কচোন ন' পিপল দেন আমি আহিলোঁ কেন্দুকণাত কাৰণ সোণাখাৰত বেছি দোকান নাছিল মানে বন্ধই আছিল যিহেতু দুপৰীয়াৰ টাইম আছিল আৰু তেওঁ আমাৰ সোণাখাৰৰ পৰা আমাৰ ৰেছপন্সটোও ভালে আছিল এতিয়া আমি আহি গ'লোঁ কেন্দুকণাত গাইজ আমাৰ লগত নাহিবা এই তহঁতে দুয়ো যা মই তহঁতৰ লগত জাংগল যা দে আমাৰ গাড়ী চলাই চলাই ভিডিঅ' লৈ আছে হাই বল তোৰ ধৰ ললা দে যিয়ে আমাক গাড়ীৰ পৰাই নুমে আমি চব কামে কামে লাগি যাওঁ গাইজ ত' আমি মানে বান সাহায্যৰ কাৰণে আহিছিলোঁ কিবা দিব বিচাৰিছে নেকি বাৰু ধন্যবাদ আমি বান সাহায্যৰ কাৰণে আহিছিলোঁ বিয়া আজি
জাৰ্নিটো খুবেই এক্সপিৰিয়েঞ্চফুল বেলেগ বেলেগকে আহি আছে অঁ আপোনাৰ ইচ্ছা আৰু দিব দিলে দিয়া নাই চৰকাৰ দিয়া নাই এইটো চবেই এতিয়া এন জি অ'ৰ ফালৰ পৰা বা গ্ৰুপ বনাই পিনে এনেকৈ দি আছে এতিয়া ডনেশ্যনবিলাকত ৰেচনবিলাক দি আছে ডনেশ্যনবিলাক কৰি আছে মানে দি আছে মানুহ সহায়। সহায়বিলাক ইয়াতে যিকেইজন ব্যক্তি বহি আছিল গোটেইকেইজনে আমাক ৰখাই কিনে আমাক পইচা দিছে সেইটো বহুত বেছিয়ে ভাল লাগিছে মানে সেইটো নিজৰ ইচ্ছা আৰু দিয়ক বাৰু ধন্যবাদ বেছিকৈ দিব নলয় 10 টকা অঁ সেয়ে বহুত একটা করে সাগরের পানি ভর্তি হয়ে যাব ইয়ার 20 টাকা এটা দিয়ে টোটাল 10 টাকা দিয়ে তোর একটা 10 টাকা দিব পুরো হাত মানুষগুলো আলে দিয়ে দিয়ক ধন্যবাদ মোক 50 টাকা দিলো মানে 50 টাকা দিয়ে ধন্যবাদ 10 টাকা দিলি কি মানুহ জিয়ালে নি অঁ যিহেতু মানুহে মানুহৰ বাবে অঁ দিয়ক বাৰু ধন্যবাদ আমি যাওঁ নেকি আৰু গুচিখিনি চাই গৰু উঠোৱা হ'ব লাগে এইখিনিৰ পৰাই মই অলপমান ফাষ্ট কৰি দিছোঁ কাৰণ বহুত দীঘল হৈ যায় নহ'লে ভ্লগটো চ' আপোনালোকে দেখিবলৈ পাইছে আমাৰ আধা আধি গোটেই মানে ডনেশ্যন উঠোৱা হৈয়ে গৈছে আৰু বাকী ইফালে অকণমান আছে তাৰপিছত আমি ঘৰত যাম আৰু ক'লা নেকি অ' মাই গড ব্ৰ ইউ লুক চ' গুড এই দুখন দোকান আমাৰ লাষ্ট আছিল গাইছে সেইকাৰণে আমি একেলগে চব মানে একাঠা হৈ গ'ল আৰু ৰিচিয়াদাহঁতো আহি গ'ল চ' আমি এতিয়া ঘৰত যাব ওলাইছিলোঁ বাকী দুখন দোকানৰ পৰা আমাৰ ডনেশ্যন উঠাব আছিলে থ্যাংক ইউ মাটি দিব নেকি আমি গুয়াৰ थैंक यू धन्यवाद आखिर बच्चा बच्चा ही होता है और बाप बाप ही होता है पापार এটা নমস্কাৰে কাফি বোলে এতিয়া আমি ঘৰত আহিলোঁ ঘৰত আহি কিনে আমি এতিয়া চাওঁ বাৰু গাইজ মেছবোৰ ইগন'ৰ কৰক কাৰণ আমাৰ ঘৰতো কনষ্ট্ৰাকশ্যন চলি আছে বহুত বেছি আলনি লাগি আছে একো নাই বাৰু সেইবোৰ ইগন'ৰ কৰক আমি এতিয়া এইখিনি ইয়াত গোটেই টোটেল এমাউণ্ট গণো নাই চেঞ্জ কৰা 100 টাকা নে 50 টাকা দিছে নাই নেকি মেবি আছে ইয়াৰ আছে জাপ দিলে ভালকে বল যাতে 10 বাৰ বনাই কেনেকৈ নহ'লে বেয়া কৰিলে কালি দিলে আকৌ বন্ধ লাগিব অঁ বনামে একো নাই কেছ খালি কৰিব লাগে লাহেকৈ বিলেতি কাটি দিলে হ'ল একো নহয় আকৌ লগাই দিম কি আছে আজি আমাৰ দিনটো কষ্ট হাজিৰা বাৰু মই লগত গৈছোঁ যদি ওলাই আহিব পৰা নাই নাই দে আৰু চিল্লাৰ ইয়াতো আছে চাফা এইটো একেবাৰে ওলাই গৈছে চাফা দে নাই এতিয়া পইচা চাইজ কৰোঁ দিয়া 7,384 আৰু অনলাইনতো অলপমান আছে অনলাইনত অলমোষ্ট 10,000 আমাৰ 10,000 ক্ৰছ কৰিছে 10,000 ক্ৰছ কৰিছে আৰু বাকী আছে ৰঙিয়া আছে আমাৰ কষ্ট জাৰি থাকিব কালিও আমি ওলাই যাম অলমোষ্ট 10 মাৰিব মাছে